আহ্বান কৰিছে আমাৰ কি শক্তি আছে। তদ্ৰূপ আপোনাসবৰ আজ্ঞা, ভগৱন্তৰ কৃপা, ভগৱন্তৰ অমিতময় বাণী শ্ৰৱণ কীৰ্তন কৰাৰ উদ্দেশ্যে আগবঢ়া হৈছে। ইয়াতে যদি তোমাৰ হিন্দম ভগৱন্তৰ মনৰ তাৰতম্য ঘটি যদি অপৰাধ হয়, সেই প্ৰভু ভগৱন্ত তুমি হৃদয়ত নিশ্চিত হৈ তোমাৰ শক্তিৰ দ্বাৰা তুমি হৃদয়ত যেনেধৰণে প্ৰকাশ কৰিবা তেনেধৰণে সমস্ত অনুষ্ঠান আগবাঢ়ি যাব। সমস্তখিনি তোমাৰ চৰণত অৰ্পণ কৰি তোমাৰ গুণানুকীৰ্তনবোৰ আগবঢ়া হৈছে। কৃষ্ণা হৰি হৰি কৃষ্ণ। ফটো কাভাৰ কৈ থলোঁ, ফটো কাভাৰ ফটো নাথাকে, তুমি মিলি থলা।